আৰু আজি আমি এই ভিডিওৰ জৰিয়তে পৰ্যালোচনা কৰিবলৈ চেষ্টা কৰিম যে তেওঁলোকৰ বিভিন্ন ধৰণৰ ৰাজ্যত তেওঁ কেনেকৈ পৃথক পৃথক ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰিছিল তেন্তে আহক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ গতিকে অনলাইন ক্ষেত্ৰৰ ওপৰতে গুৰুত্ব নিদি পেলাই অফলাইন ক্ষেত্ৰত অৰ্থাৎ তেওঁলোকৰ গ্ৰাউণ্ড ৰিয়েলিটি গতিকে এই গ্ৰাউণ্ড ৰিয়েলিটিৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে নিশ্চয় যথেষ্টখিনি গতিকে এটা দলৰ সফলতা নিৰ্ভৰ কৰিব তেওঁলোকৰ তৃণমূল পৰ্যায়ত কিমান তেওঁলোকৰ খোপনি আছে গতিকে তৃণমূল পৰ্যায়ত তেওঁলোকৰ সাংগঠনিক গতি কিমান শক্তিশালী সেই কথাটোৰ ওপৰত এটা দলৰ সফলতাটো নিৰ্ভৰ কৰিব ভাৰতীয় জনতা দলে নিশ্চয় কেৱল অনলাইন প্ৰচাৰৰ ওপৰতে গুৰুত্ব মিলি তেওঁলোকে নিজৰ গ্ৰাউণ্ড ৰিয়েলিটিৰ ওপৰতো যথেষ্টখিনি কাম কৰিছে আৰু সেই কাম কৰাৰ পৰিণামস্বৰূপে তেওঁলোকে আজি তাৰ সফলতাৰ মুক্তি পাম এই ভিডিঅ'টিৰ সীমিত সময়ৰ মাজতে আৰু ভাৰতবৰ্ষৰ সকলোবোৰ ৰাজ্যৰ তেওঁলোকৰ কি কি ষ্ট্ৰেটেজি পৃথক পৃথক ষ্ট্ৰেটেজি আছিল গতিকে সেইসমূহকে আলোচনা কৰাটো সম্ভৱ নহয় সেইকাৰণে মই তো কেইখনমান ৰাজ্যত তেওঁলোকে কেনেধৰণৰ ভূমিকা পালন কৰিছিল বা কি তেওঁলোকৰ ৰণকৌশল আছিল সেই সম্পৰ্কে আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিম এটা ধৰা হওক উত্তৰ প্ৰদেশৰ কথা যে উত্তৰ প্ৰদেশত ভাৰতীয় জনতা দলে যোৱাবাৰ নিৰ্বাচন লাভ কৰিছে 71খন আসন আৰু এইবাৰ লাভ কৰিছে তেওঁলোকে 62খন আসন যদিও আসনৰ সংখ্যাৰ ক্ষেত্ৰত কিছু হ্ৰাস হৈছে তথাপিও তেওঁলোকে ঠিকেই পাইছে তেওঁলোকে কষ্ট কৰাৰ দৰে তাৰ ফল লাভ কৰিছে কিয়নো উত্তৰ প্ৰদেশৰ যি দুটা শক্তিশালী দল সেই শক্তিশালী দল দুটাই আন অন্যান্য বিৰোধী দলসমূহৰ লগতে তেওঁলোকে যি মহাজোট গঠন কৰিছিল গতিকে সেই মহাজোট গঠন কৰি তেওঁলোকে বিজেপিক সফল কৰি তুলিব বিচাৰিছিল গতিকে এই মহাজোটত অংশগ্ৰহণ কৰা দলসমূহৰ সপোন আছিল যে হয় তেওঁলোকে লালু প্ৰসাদক প্ৰধানমন্ত্ৰী পাতিব নহ'লে মায়াৱতী তেওঁলোকৰ প্ৰধানমন্ত্ৰী হ'ব এই উদ্দেশ্য আগত ৰাখি সৰু ডাঙৰ সকলো দলেই বিৰোধী পক্ষ থিয় দিছিল কিন্তু উত্তৰ প্ৰদেশত বিজেপিয়ে কি এনে খেল খেলিলে যাৰ কাৰণে অকলশৰেই তেওঁলোকে বিৰোধী পক্ষক ওপৰে কথাবলৈ সমৰ্থ হ'ল উত্তৰ প্ৰদেশৰ তেওঁলোকৰ নিৰ্বাচনৰ ইচ্ছু আছে ভাৰতীয় জনতা দলে উত্তৰ প্ৰদেশৰ তেওঁলোকৰ নিৰ্বাচনৰ ইচ্ছু কৰি লৈছিল মাত্ৰ 3 তাৰিখে যুন্দৰাজ দুৰ্নীতি আৰু জাতিবাদ চলিছিল বৰ্তমান কিছু বছৰৰ পৰা উত্তৰ প্ৰদেশত সেই জাতিবাদৰ যি ভয়ংকৰ অৱস্থা যি ভয়ংকৰ প্ৰভাৱ সেই প্ৰভাৱ কিছু হ্ৰাস দেখা গৈছে আৰু লগতে গুণ্ডাৰ উত্তৰ প্ৰদেশৰ এনে এটা সময় আছিলে যি সময়ছোৱাত জাতিবাদ পথে অতি ভয়ংকৰ উদ্ধাৰ কৰিছিল বা উত্তৰ প্ৰদেশত গুণ্ডাৰভাৱে তেনেকৈ যে উত্তৰ প্ৰদেশত এতিয়া যি নতুন বিজেপিৰ চৰকাৰ হ'ল সেই চৰকাৰে নিশ্চয় কিছু বিকাশৰ কাম হাতত লৈছে উত্তৰ প্ৰদেশত কি কৰিছিল বিৰোধী পক্ষই যে তেওঁলোকে কৰি ফুৰিছিল তেওঁলোকে জনতাৰ আগত প্ৰচাৰ কৰি ফুৰিছিল যে এওঁ হৈছে দলিতৰ নেতা এওঁ হৈছে লালু প্ৰসাদৰ নেতা এওঁ হৈছে মায়াৱতীৰ নেতা এই কথাবিলাকে তেওঁলোকে প্ৰচাৰ কৰি ফুৰিছিল কিন্তু তেওঁলোকে কেতিয়াও কোৱা নাছিল যে তেওঁ নিৰ্বাচনত জয়লাভ কৰিলে দলিতসকলৰ কাৰণে কি কৰিব সমাজৰ অন্যান্য পিছপৰা লোকসকলৰ কাৰণে কি আঁচনি থাকিব সেই কথাষাৰ কিন্তু তেওঁলোকে কেতিয়াও প্ৰচাৰ কৰা নাছিল তেওঁলোকে মাত্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিপক্ষে মাত মাতিছিল তেওঁলোকে প্ৰচাৰ চলাইছিল নিজৰ কিন্তু হাজাৰবাৰ নাম লৈছিল নৰেন্দ্ৰ মোদীৰ গতিকে এই কথাটোৱে আওঁপকীয়াকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াকেই যথেষ্টখিনি সহায় কৰিছিল এই ক্ষেত্ৰত বিজেপিৰ অস্ত্ৰ আছিল যে তেওঁলোকে প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিছিল যে কংগ্ৰেছত পৰিয়ালৰ ৰাজনীতি আছিলে কংগ্ৰেছ হৈছে পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ এটা দল গতিকে এই দলত আমাৰ সাধাৰণ মানুহৰ কোনো কাম নাই আৰু দুৰ্নীতিৰ ক্ষেত্ৰত তেওঁলোকে মাত মাতিছিল তেওঁলোকে প্ৰচাৰ চলাবলৈ চেষ্টা কৰিছিল যে লালু প্ৰসাদ হৈছে এজন দুৰ্নীতিগ্ৰস্ত ব্যক্তি গতিকে তেওঁ যি কৰিব তেওঁ নিজৰ স্বাৰ্থৰ কাৰণেই কৰিব তেওঁ নিজৰ লাভৰ কাৰণেই কৰিব গতিকে তেওঁ জনতাৰ স্বাৰ্থৰ কাৰণে কিন্তু কোনো কাম নকৰে আৰু তাৰ লগে লগে তেওঁলোকে লালু প্ৰসাদৰ যি দুৰ্নীতি কেছ আছিল সেই দুৰ্নীতি কেছবিলাকো মানুহৰ আগত ৰাইজৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিছিল ফলস্বৰূপে কংগ্ৰেছৰ বিৰুদ্ধে ইয়াৰ বাহিৰেও উত্তৰ প্ৰদেশত যথেষ্ট সংখ্যক ইছলামধৰ্মী লোক আছে গতিকে মই আগতে উল্লেখ কৰিছোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ইছলামধৰ্মী লোকসকলৰ মাজৰ পৰা যেতিয়া 3 তালাক ব্যৱস্থাৰ বন্ধ কৰি দিলে তাৰ ফলস্বৰূপে ইছলামধৰ্মী লোকসকলৰ মহিলাসকলৰ উপৰিও ইছলামধৰ্মী লোকসকলৰ কিছু অংশ নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে ভোট দিয়াটো পচন্দ কৰিব ভাৰতীয় জনতা দলে নিৰ্বাচনৰ জয়লাভ কৰিবৰ বাবে তেওঁলোকে যিখিনি ৰণকৌশল প্ৰস্তুত কৰিছিল সেই গোটেইখিনি কথা এই সীমিত সময়ৰ ভিডিঅ'টি আলোচনা কৰাটো পৰ্যালোচনা কৰাটো ইমান সহজ নহয় সেইকাৰণে তেওঁলোকৰ ৰণকৌশলৰ মাত্ৰ কেইটামান সামান্য অংক হয় আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰা হ'ল গতিকে ফ্ৰেণ্ডছ বিজেপি দলৰ নিৰ্বাচনত জয়ী হোৱাৰ যদি অন্যান্য আন কিছুমান কাৰণ আছে বুলি আপোনালোকে ভাবে তেন্তে নিশ্চয় এই ভিডিঅ'টি কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ যদি ভিডিঅ'টি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিবলৈ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব জয় হিন্দ